নমস্কার, মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনালোক নিশ্চয় ভালে আছে। গৰম দিনত যদি এখন উজ্জ্বল ধুনীয়া স্কিন বিচাৰে, ছালৰ সমস্যাবোৰৰ পৰা যদি পৰিত্ৰাণ পাব খোজে, তেন্তে আজিৰ ভিডিঅ'টো চাব। কাৰণ আজিৰ ভিডিঅ'টোত এনেকুৱা ছবিধ বস্তুৰ কথা আলোচনা কৰিম যিকেইবিধ আমি সকলোৱে চিনি পাওঁ আৰু যিকেইবিধ আমি ব্যৱহাৰ কৰি থকা কস্মেটিক প্ৰডাক্ট বা ফেচ পেকত প্ৰায়ে ব্যৱহাৰ হৈ থাকে। এই ছবিধ বস্তু কি আৰু স্কিনৰ কাৰণে কিয় উপকাৰী, স্কিনত লগোৱাৰ সঠিক নিয়ম কি, এনেকুৱা বহুতো ইম্পৰ্টেণ্ট কথা আজিৰ ভিডিঅ'টোত আলোচনা কৰিম, যিবোৰ মই নিজেও মানি চলোঁ আৰু আশা কৰিছোঁ আপোনালোকেও চাই নিশ্চয় উপকৃত হ'ব। তেনেহ'লে ভিডিঅ'টো দেৰি নকৰোঁ, আৰম্ভ কৰোঁ আহক। সকলো ধৰণৰ স্কিনৰ বাবে উপযোগী প্ৰথমবিধ চিনাকি বস্তু হৈছে গোলাপ জল, যাক এটা নেচাৰেল ক্লিনজাৰ, টনাৰ বা ময়শ্চাৰাইজাৰৰ লগত তুলনা কৰিব পাৰি। অইলি স্কিন, ড্ৰাই স্কিন, কম্বিনেশ্যন স্কিন বা চেঞ্চিটিভ স্কিন, যি ধৰণৰ স্কিন টাইপেই নহওক, গোলাপ জলে কিন্তু সকলো ধৰণৰ স্কিনতে শ্বুট কৰে বা মানে। গোলাপ জলে আমাৰ স্কিনখন হাইড্ৰেট কৰে, অৰ্থাৎ স্কিনৰ আৰ্দ্ৰতাটো ধৰি ৰাখে। গোলাপ জলে আমাৰ স্কিনৰ pH বেলেন্স, অৰ্থাৎ এচিড আৰু খাৰৰ ভাৰসাম্য ৰক্ষা কৰে। গোলাপ জলে আমাৰ স্কিনৰ অইল বেলেন্সটো ৰক্ষা কৰে, অৰ্থাৎ স্কিনৰ যিটো স্বাভাৱিক তৈলাক্ত ভাৱ আছে সেই ভাৱটো অটুট ৰখাত সহায় কৰে। আৰু গোলাপ জলে আমাৰ চকুৰ তলৰ পতা ফুলাৰ সমস্যাটো নাইকিয়া কৰে। আৰু গোলাপ জলে এণ্টি এজিং হিচাপে কাম কৰে, অৰ্থাৎ ছালখন ফুটুৰা কৰিবলৈ নিদিয়ে। গৰম দিনত স্কিনত গোলাপ জল লগোৱাৰ পদ্ধতি কেইবাটাও। যদি টনাৰ হিচাপে গোলাপ জল মুখত লগাব খুজিছে, তেন্তে পৰিষ্কাৰকৈ মুখখন ধুই লোৱাৰ পিছত গোলাপ জল ডাইৰেক্ট মুখত স্প্ৰে কৰিব পাৰে, নাইবা কটনৰ সহায়ত মুখত লগাব পাৰে। গৰম দিনত ছালৰ উজ্জ্বলতা বৃদ্ধি কৰিবলৈ বেচন, আটা বা ওটছৰ গুড়ি, ইয়াৰ ভিতৰত যাৰ স্কিনত যিটো বস্তুৱে মানে, তাৰ লগত গোলাপ জল মিহলাই ফেচ পেক হিচাপে সপ্তাহত এদিন বা দুদিন ব্যৱহাৰ কৰিলে যথেষ্ট সুফল পোৱা যায়। গৰম দিনত ছালৰ কেইবাটাও সমস্যা নাইকিয়া কৰা 2 নম্বৰ সামগ্ৰীবিধৰ নাম হৈছে মুলতানী মিট্টি বা ফুলাৰ চাৰ্ট। গৰম দিনত বেছিভাগ মানুহৰে শালমন বা পিম্পলছৰ সমস্যা, হোৱাইট হেডছ নাইবা ব্লেক হেডছৰ সমস্যাও বেছি হয়। কাৰণ গৰম দিনত ছালৰ তেলেতীয়া ভাৱটো বেছি হয় আৰু সেইকাৰণে কেতিয়াবা নোমৰ গুড়ি বন্ধ হৈ যায় আৰু তাতে কেতিয়াবা বীজাণুৰ সংক্ৰমণ হৈ এই সমস্যাবিলাক বৃদ্ধি হয়। কিন্তু মুলতানী মিট্টিয়ে ছালৰ অতিৰিক্ত তৈলাক্ত ভাৱটো নাইকিয়া কৰে, নোমৰ গুড়িবিলাক খুলি দিয়ে আৰু বীজাণুৰ সংক্ৰমণো প্ৰতিৰোধ কৰে। সেইকাৰণে অইলি স্কিনৰ বাবে বা এনেকুৱা সমস্যা থকা ব্যক্তিসকলৰ কাৰণে গৰম দিনত মুলতানী মিট্টি হৈছে আটাইতকৈ উপযোগী উপাদান। শালমন বা পিম্পলছ, হোৱাইট হেডছ আৰু ব্লেক হেডছৰ সমস্যাত মুলতানী মিট্টিৰ লগত চন্দনৰ গুড়ি, নিমপাত, তুলসী পাত আৰু গোলাপ জল মিহলাই যদি ফেচ পেক হিচাপে সপ্তাহত এদিন বা দুদিন লগোৱা যায়, তেতিয়া যথেষ্টখিনি সুফল পোৱা যায়। গৰম দিনত ছানবাৰ্ণ হ'লে বা ছালৰ উজ্জ্বলতা কমি গ'লে পকা অমিতাৰ পেষ্টৰ লগত মুলতানী মিট্টি আৰু মৌজোল মিহলাই ফেচ মাস্ক হিচাপে সপ্তাহত এদিন বা দুদিন লগালে যথেষ্ট সুফল পোৱা যায়। 3 নম্বৰ সামগ্ৰীবিধৰ নাম হৈছে বগা চন্দন, যাৰ ব্যৱহাৰ অতীতৰে পৰা সৌন্দৰ্য চৰ্চাত হৈ আহিছে। বগা চন্দনৰ উন হিলিং প্ৰপাৰ্টিজ আছে, অৰ্থাৎ ঘাঁ শুকোৱাৰ ক্ষমতা আছে আৰু ইয়াৰ স্কিন লাইটেনিং প্ৰপাৰ্টিজ আছে, যাৰ কাৰণে কলা দাগৰ সমস্যা বা শালমনৰ দাগৰ সমস্যাত বগা চন্দন খুব উপকাৰী। বগা চন্দনত এক বিশেষ ধৰণৰ যৌগ আছে যিয়ে আমাৰ স্কিনৰ মেলানিন পিগমেণ্ট বা মেলানিন নামৰ ৰঞ্জক পদাৰ্থটো উৎপাদন কম কৰে, যাৰ কাৰণে ছানবাৰ্ণৰ দৰে সমস্যাটো বগা চন্দন উপকাৰী। গৰম দিনত হোৱা শালমন বা পিম্পলছ, হোৱাইট হেডছ আৰু ব্লেক হেডছৰ সমস্যাত বগা চন্দন কিয় উপকাৰী? বগা চন্দনৰ এণ্টিছেপ্টিক প্ৰপাৰ্টিজ আছে, অৰ্থাৎ বীজাণুনাশক গুণ আছে আৰু বগা চন্দনে ছালৰ অতিৰিক্ত তৈলাক্ত ভাৱটো নাইকিয়া কৰে আৰু বন্ধ হোৱা নোমৰ গুড়ি খুলি দিয়ে। সেইকাৰণে এই সমস্যাকেইটাত গৰম দিনত বগা চন্দন খুব উপকাৰী। গৰম দিনত হোৱা ঘামচিৰ সমস্যা, স্কিন ৰেছ বা ছালৰ অন্যান্য সমস্যাত বগা চন্দন উপকাৰী, কাৰণ বগা চন্দন হৈছে স্বভাৱত শীতল আৰু ইয়াৰ এণ্টি ইনফ্লেমেটৰী গুণ আছে বা প্ৰদাহনাশক গুণ আছে আৰু বীজাণুনাশক গুণ আছে, সেইকাৰণে এই সমস্যাবিলাকত বগা চন্দন উপকাৰী। গৰম দিনত অইলি স্কিন বা তেলীয়া ছালৰ গৰাকীসকলে বগা চন্দনৰ গুড়িৰ লগত বেচনৰ গুড়ি, হালধিৰ গুড়ি, মুলতানী মিট্টি আৰু গোলাপ জল মিহলাই ফেচ পেক হিচাপে সপ্তাহত এদিন বা দুদিন লগাব পাৰে। আৰু যিসকলৰ স্কিনখন ড্ৰাই হয় বা শুকান হয়, তেওঁলোকে বগা চন্দনৰ গুড়িৰ লগত গাখীৰ নাইবা মৌজোল মিহলাই লগাব পাৰে, অন্যথা বাকীবোৰ উপাদান দিলে হয়তো তেওঁলোকৰ স্কিনখন বেছি শুকান বা ড্ৰাই হ'ব পাৰে। ছানবাৰ্ণ বা ৰ'দে পোৰা ছালৰ সমস্যাত বগা চন্দনৰ গুড়িৰ লগত দৈ আৰু গোলাপ জল মিহলাই ফেচ পেক হিচাপে 15 মিনিটমান লগাই তাৰপিছত ঠাণ্ডা পানীয়ে ধুই দিব লাগে আৰু সপ্তাহত এদিন বা দুদিন কৰিলে যথেষ্ট ভাল ৰিজাল্ট পোৱা যায়।
বগা চন্দন ব্যৱহাৰ কৰোঁতে ল'বলগীয়া সাৱধানতাসমূহ কি কি? যিসকল ব্যক্তিৰ স্কিনখন বেছি শুকান হয় বা ড্ৰাই হয় তেওঁলোকে বগা চন্দন ব্যৱহাৰ কৰোঁতে যথেষ্ট সাৱধান হোৱা উচিত। বা যিসকল ব্যক্তিৰ স্কিনত এলাৰ্জিৰ সমস্যা আছে বা যিসকলৰ স্কিনখন বেছি চেঞ্চিটিভ হয় বা সংবেদনশীল হয় তেওঁলোকেও বগা চন্দন ব্যৱহাৰ কৰোঁতে যথেষ্ট সাৱধান হোৱা উচিত। প্ৰথমতে তেওঁলোকে ডিঙিত বা শৰীৰৰ অন্য অংশত লগাই পেট টেষ্ট কৰি চাব লাগে। যদি সেই অংশবিলাকত কোনো সমস্যা নহয় তেতিয়াহে মুখত লগোৱা উচিত। গৰমত ছালৰ সমস্যা নাইকিয়া কৰা 4 নম্বৰ সামগ্ৰীবিধৰ নাম হৈছে ৰক্তচন্দন, যাৰ ঔষধি গুণ বহুগুণে বেছি। ছানবাৰ্ণ বা কলা দাগৰ সমস্যাত পকা অমিতাৰ পেষ্টৰ লগত ৰক্তচন্দন মিহলাই ফেচ মাস্ক হিচাপে সপ্তাহত এদিন বা দুদিন লগালে যথেষ্টখিনি ভাল ৰিজাল্ট পোৱা যায়। ছানবাৰ্ণ বা কলা দাগৰ সমস্যাত ৰক্তচন্দনৰ গুড়িৰ লগত তিয়ঁহৰ ৰস মিহলাই সপ্তাহত এদিনকৈ ফেচ পেক হিচাপেও লগাব পৰা যায়। গৰমত ছালৰ উজ্জ্বলতা যদি বঢ়াব খুজিছে তেন্তে সমপৰিমাণৰ ৰক্তচন্দনৰ গুড়ি আৰু মুলতানি মিট্টি লৈ তাৰ লগত গোলাপ জল নাইবা গাখীৰ নাইবা দৈ ইয়াৰ ভিতৰত যিটোৱে আপোনাৰ স্কিনত শ্বুট কৰে সেইটো মিহলাই লৈ ফেচ পেক হিচাপে সপ্তাহত এদিনকৈ লগাব পাৰে। গৰম দিনৰ স্কিনৰ বাবে নেচাৰেল টনাৰ আৰু ময়শ্চাৰাইজাৰ হিচাপে কাম কৰা 5 নম্বৰ সামগ্ৰীবিধৰ নাম হৈছে এল'ভেৰা বা ছালকুঁৱৰী। ছালকুঁৱৰী স্বভাৱত শীতল হোৱাৰ কাৰণে গৰম দিনত হোৱা ছালৰ বহুতো সমস্যাত ছালকুঁৱৰী বা এল'ভেৰা উপকাৰী। এল'ভেৰা বা ছালকুঁৱৰী ছানবাৰ্ণৰ সমস্যা ভাল কৰে, চকুৰ গুৰি কলা পৰাৰ সমস্যা ভাল কৰে, ছালকুঁৱৰী আমাৰ স্কিনখন হাইড্ৰেট কৰে বা ময়শ্চাৰাইজ কৰে আৰু ছালকুঁৱৰী একজিমা, চৰিয়েচিছ আদি ডাঙৰ ডাঙৰ স্কিনৰ বেমাৰতো যথেষ্ট উপকাৰী। ফ্ৰেছ এল'ভেৰা বা সতেজ ছালকুঁৱৰী ব্যৱহাৰ কৰাৰ নিয়মটো কিন্তু জনাটো দৰকাৰ। এল'ভেৰা এডোখৰ কাটি অনাৰ পিছত 15 মিনিট বা আধা ঘণ্টা থৈ দিব লাগে। তাৰপিছত তাৰ পৰা এটা হালধীয়া ৰঙৰ বিষাক্ত পদাৰ্থ বা পানী ওলায়। সেই পানীখিনি ভালদৰে চাফা কৰি ধুই লোৱাৰ পিছতহে এল'ভেৰা বা ছালকুঁৱৰী স্কিনত লগাব লাগে। অন্যথা স্কিন এলাৰ্জি বা অন্য ছালৰ সমস্যা হোৱাৰ সম্ভাৱনা থাকে। বহুতেই কথাটো নাজানে বাবে কেতিয়াবা এল'ভেৰা বা ছালকুঁৱৰীয়ে তেওঁলোকৰ স্কিনত শ্বুট নকৰে বুলি তেওঁলোকে কমপ্লেইন কৰে। গৰম দিনত স্কিনখন নেচাৰেলি যদি ধুনীয়া হোৱাটো বিচাৰে বা ইণ্টাৰনেলি যদি আপোনাৰ স্কিনখন ধুনীয়া হোৱাটো বিচাৰে তেন্তে ৰাতিপুৱা খালী পেটত এগিলাচ পানীৰ লগত 2 চামুচ এল'ভেৰাৰ জুচ বা 4 চামুচ এল'ভেৰাৰ জুচ মিহলাই নিয়মীয়াকৈ খোৱাৰ অভ্যাস কৰক। নিশ্চয় আপোনালোকে সুফল পাব। 6 নম্বৰ সামগ্ৰীবিধক গৃহিণীৰ সাৰথি বুলি ক'ব পাৰি, যাৰ নাম হৈছে তিয়ঁহ। এখন ধুনীয়া স্কিনৰ যদি গৰাকী হ'ব খুজিছে তেন্তে গৰম দিনত নিয়মীয়াকৈ তিয়ঁহৰ ছালাড খাওক, কাৰণ তিয়ঁহত যথেষ্ট পৰিমাণে পানী থাকে যিয়ে স্কিনখন ইণ্টাৰনেলি হাইড্ৰেট কৰে। ইয়াৰ উপৰিও তিয়ঁহৰ ৰস টনাৰ হিচাপে স্কিনত ৰেগুলাৰ ব্যৱহাৰ কৰিব পাৰে। যিকোনো ফেচ পেকত আপোনালোকে তিয়ঁহৰ ৰস ব্যৱহাৰ কৰিব পাৰে, নাইবা তিয়ঁহৰ শ্লাইচ মুখত লগাব পাৰে বা চকুৰ গুৰিত দিব পাৰে, তেতিয়া চকুৰ গুৰিত কলা পৰাৰ সমস্যাও নাইকিয়া হয়। মুঠতে তিয়ঁহৰ ৰস আমি যিকোনো প্ৰকাৰে স্কিনত লগালে যথেষ্টখিনি ভাল ৰিজাল্ট পাওঁ। ছানবাৰ্ণৰ সমস্যা নাইকিয়া হয়, ৰিংকলছৰ সমস্যা নাইকিয়া হয় বা ছালৰ বহুতো সমস্যা নাইকিয়া হয়। এই ছবিধ সামগ্ৰীৰে যদি আপোনালোকে গৰম দিনত ছালৰ যত্ন লয় তেন্তে ছালৰ বহুতো সমস্যা অনায়াসে দূৰ হ'ব। দামী দামী প্ৰসাধন সামগ্ৰীয়ে হয়তো সেইখিনি কাম কৰিব নোৱাৰিব পাৰে। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেন্তে প্লিজ শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপ্পী।